নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো আজি আমাৰ অন্য এটা ভিডিঅলৈ বনুসকল অন্য দিনাৰ দৰে মই আজিও এটা নতুন ভিডিঅ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ আৰু আজি এই ভিডিঅটোৰ মাধ্যমেৰে মই আপোনালোকৰ সৈতে আলোচনা কৰিবলৈ গৈ আছোঁ পি এম কিষাণ সন্মান নিধিক লৈ পেলাই এই আঁচনিখনৰ অধীনত বনুসকল যোনসকল হিতাধিকাৰী আছে সেই হিতাধিকাৰীসকলৰ কাৰণে বৰ্তমান এই পি এম কিষাণ আঁচনিখনৰ ফালৰ পৰা অত্যন্ত এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন ওলাই আহিছে এতিয়া আপুনি যদি এই আঁচনিখনৰ অধীনত এজন হিতাধিকাৰী হয় তেনেহ'লে বন্ধুসকল আপোনালোকৰ কাৰণে বৰ্তমান নতুনকৈ পি এম কিষাণ সন্মান নিধি ফালৰ পৰা কিনো গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন ওলাই আহিছে আপুনি যদি জানিব বিচাৰে তেনেহ'লে আপোনালোকে আজি আমাৰ এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব তো আপুনি সকলোখিনি ইনফৰ্মেশ্যন জানিবলৈ আজিৰ আমাৰ এই ভিডিঅ'টো অকণো স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকিব কাৰণ মই আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে বৰ্তমান পি এম কিষাণ সন্মান নিধিৰ ফালৰ পৰা যিটো নতুন গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন ওলাইছে সেই ইনফৰ্মেশ্যনটোৰ বিষয়ে এইটো যে তথ্য আলোচনা কৰিবলৈ চেষ্টা কৰিম আৰু লগতে বন্ধুসকল আপুনি যদি অনাগত দিনত পি এম কিষাণ সন্মান নিধিৰ ফালৰ পৰা ধনৰাশিসমূহ লাভ কৰিব বিচাৰে তেনেহ'লে মই ভাবোঁ আপোনালোকৰ কাৰণে আজিৰ এই ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ তো আপুনি যদি ধনৰাশিসমূহ লাভ কৰিব বিচাৰে তেনেহ'লে ভিডিঅ'টো অকণো স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকিব কাৰণ আপুনি যদি বৰ্তমান এই কামসমূহ কৰি নলয় তেনেহ'লে আপোনালোকে অনাগত দিনত পি এম কিষাণ সন্মান নিধিৰ ফালৰ পৰা কোনো ধৰণৰ ধনৰাশি লাভ নকৰিব এতিয়া আপুনি কি কাম কৰিব লাগিব কেনেদৰে কৰিব ক'ত গৈ কৰিব সকলোখিনি এইটো যে তথ্য মুঠতে বৰ্তমান পি এম কিষাণ সন্মান নিধিৰ ফালৰ পৰা যিটো নতুন ইনফৰ্মেশ্যন ওলাইছে সেই নতুন ইনফৰ্মেশ্যনত যিখিনি তথ্য পি এম কিষাণ সন্মান নিধিৰ ফালৰ পৰা ৰিলিজ কৰিছে সকলোখিনি তথ্য মই আপোনালোকক অতি সহজভাৱে বুজাই দিবলৈ চেষ্টা কৰিম আপুনি খালি ভিডিঅ'টো অকণো স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকিব আৰু লগতে আপুনি যদি আগলৈ কোনো কাৰণৰ নতুন নতুন ভিডিঅ'সমূহ আমাৰ এই চেনেলত যদি পাই থাকিব বিচাৰে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে বন্ধুসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব এতিয়া আহক আৰু বেছি দেৰি নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তো বন্ধুসকল এতিয়া পি এম কিষাণ সন্মান নিধিৰ ফালৰ পৰা যোন নতুন ইনফৰ্মেশ্যন ওলাই আহিছে সেই ইনফৰ্মেশ্যনৰ বিষয়ে জানিবলৈ হ'লে আপুনি পোনপ্ৰথমে পি এম কিষাণ সন্মান নিধিৰ যোনটো অফিচিয়েল ৱেবছাইট হয় এই অফিচিয়েল ৱেবছাইটত আহিব লাগিব বৰ্তমান যোনটো নতুন ইনফৰ্মেশ্যন ওলাইছে সেই ইনফৰ্মেশ্যনটো পি এম কিষাণ সন্মান নিধিৰ অফিচিয়েল ৱেবছাইটতে তেওঁলোকে ৰিলিজ কৰিছে এতিয়া আপুনি যদি পি এম কিষাণ সন্মান নিধিৰ এজন হিতাধিকাৰী হয় আৰু যোনটো নতুন ইনফৰ্মেশ্যনৰ পি এম কিষাণ সন্মান নিধিৰ ফালৰ পৰা ৰিলিজ কৰিছে সেই ইনফৰ্মেশ্যনটোৰ বিষয়ে যদি জানিব বিচাৰে তেনেহ'লে আপুনি পি এম কিষাণ সন্মান নিধিৰ অফিচিয়েল ৱেবছাইটত আহিব তো আপোনাৰ নিজৰ মোবাইলত বা লেপটপ ডেস্কটপতে হওক আপুনি গুগলটো অ'পেন কৰি তাত ছাৰ্চ কৰিব পি এম কিষাণ .gov.in বুলি আৰু এই ৱেবছাইটটোৰ লিংক এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে পাই যাব তো আপোনালোকে পি এম কিষাণ সন্মান নিধিৰ যোনটো অফিচিয়েল ৱেবছাইট হয় সেই অফিচিয়েল ৱেবছাইটটোত অহাৰ পিছত এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ আপোনালোকৰ আগত অ'পেন হ'ব যিহেতু মই বৰ্তমান এই পি এম কিষাণ সন্মান নিধিৰ অফিচিয়েল ৱেবছাইটতে আছোঁ তো আপোনালোকে এই পি এম কিষাণ সন্মান নিধিৰ অফিচিয়েল ৱেবছাইটত অহাৰ পিছত প্ৰথমতে আপোনালোকে ৰঙা আণ্ডাৰলাইনত এটা ইয়াত লিখা দেখা পাব যে ৰিলিজ অফ 10 ইনষ্টলমেণ্ট আণ্ডাৰ পি এম কিষাণ এণ্ড ৰিলিজ অফ ইকুইটি গ্ৰেণ্ট টু APOS অন 1 January 2022 12:30 PM IST এতিয়া পি এম কিষাণ সন্মান নিধিৰ যোনটো 10 নম্বৰ ইনষ্টলমেণ্ট সেই 10 নম্বৰ ইনষ্টলমেণ্ট 1 January 2022 2022 দিনৰ 12:30 PM পি এম কিষাণ সন্মান নিধিৰ যোনসকল হিতাধিকাৰী আছে সেই হিতাধিকাৰীসকলৰ কাৰণে মুকলি কৰি দিছিলে এতিয়া আমাৰ অসমৰ কৃষকসকলে 10 নম্বৰ ইনষ্টলমেণ্টলৈকে পোৱা নাই খুব কম সংখ্যক কৃষকেহে 10 নম্বৰ ইনষ্টলমেণ্টলৈকে তেওঁলোকৰ বেংক একাউণ্টত লাভ কৰিছে আৰু 1 January 2022 পিছত পি এম কিষাণ সন্মান নিধিৰ যোনসকল কৃষকে যোনটো ইনষ্টলমেণ্টৰ পৰা পাবলৈ বাকী আছিলে ধৰক আপুনি আগতে 7টা পালে আপুনি 8 নম্বৰৰ পৰা পাবলৈ বাকী আছিলে বা আপুনি আগতে 8টা পালে আপুনি 9 নম্বৰ ইনষ্টলমেণ্টৰ পৰা পাবলৈ বাকী আছিলে সেই ইনষ্টলমেণ্টৰ টকা আপোনালোকৰ বেংক একাউণ্টত 15 January পিছত সোমাই গৈছে বৰ্তমানেও সেই পইচাসমূহ কিছু কিছু কৃষকৰ বেংক একাউণ্টত সোমাই আছে এতিয়া আপুনি এই পইচাসমূহ আপোনাৰ বেংক একাউণ্টত লাভ কৰিছেনে এই ভিডিঅ' কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব যদি আপুনি লাভ কৰা নাই এতিয়াও তেনেহ'লে কিহৰ কাৰণে লাভ কৰা নাই মই নেক্সট ভিডিঅ'টোত আপোনালোকক সকলোখিনি ইনফৰ্মেশ্যন জনাই দিম এতিয়া বন্ধুসকল তাৰ তলতে আপোনালোকে আৰু এটা ইনফৰ্মেশ্যন ইয়াত দেখা পাব আণ্ডাৰলাইন এতিয়া ইয়াৰ পৰা মই আগতীয়াকৈ ভিডিঅ' বনাইছিলোঁ আপুনি যদি সকলো ইনফৰ্মেশ্যন জানিব বিচাৰে তেনেহ'লে সেই ভিডিঅ' লিংক এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব গৈ আপোনালোকে ভিডিঅ'টো চাই ল'বগৈ এতিয়া আপুনি যদি পি এম কিষাণ সন্মান নিধিৰ ফালৰ পৰা বৰ্তমান যোনটো নতুন ইনফৰ্মেশ্যন ওলাই আহিছে সেই নতুন ইনফৰ্মেশ্যনটোৰ বিষয়ে যদি জানিব বিচাৰে তেনেহ'লে আপোনালোকে এতিয়া অলপ তললৈ আহিব মই আপোনালোকক সকলোখিনি ইনফৰ্মেশ্যন জনাই দিম যে বৰ্তমান কি নতুন ইনফৰ্মেশ্যন ওলাই আহিছে বা কোনে কোনে সেই ইনফৰ্মেশ্যনৰ কামসমূহ কৰিব লাগিব কোনে কোনে কৰিব নালাগে তো আপোনালোকে জানিবলৈ ভিডিঅ'টো অকণো স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকক এতিয়া বন্ধুসকল আপোনালোকে জানিবলৈ হ'লে কি কৰিব লাগিব অলপ তললৈ আহিব এতিয়া বন্ধুসকল আপোনালোকে বৰ্তমান যোনটো নতুন ইনফৰ্মেশ্যন আজিকালিৰ ভিতৰত ওলাই আহিছে সেই ইনফৰ্মেশ্যনটোৰ বিষয়ে জানিবলৈ হ'লে অলপ তললৈ আহিব এতিয়া আপোনালোক অলপ তললৈ অহাৰ পিছত ইয়াত এটা বন্ধুসকলে আপুনি একে শেষত এটা অপশ্যন দেখা পাব যে ৰিফাণ্ড অনলাইন বুলি এতিয়া এই ৰিফাণ্ড অনলাইন অপশ্যনটো কি হয় বা এই ৰিফাণ্ড অনলাইন অপশ্যনটো কাৰ কাৰণে চাওক বন্ধুসকল এই ৰিফাণ্ড অনলাইন অপশ্যনটো হৈছে সেইসকলৰ কাৰণে
যোন সকল হৈছে পিএম কিষাণ সন্মানিধি এজন ভুয়া হিতাধিকাৰী। এতিয়া এই ৰিফাণ্ড অনলাইন অপচন কিহৰ কাৰণে আহিছে তো আপোনালোকে গম পাইছে, আজিৰ পৰা 3-4 মাহমানৰ আগতে কেন্দ্ৰীয় চৰকাৰ হওক বা ৰাজ্য চৰকাৰে হওক পিএম কিষাণ সন্মানিধিত এটা বিজ্ঞাপন প্ৰকাশ কৰিছিলে যে পিএম কিষাণ সন্মানিধিৰ যোনসকল ভুৱা হিতাধিকাৰী আছে বা যোনসকল ভুৱা হিতাধিকাৰী বুলি বৰ্তমান চিনাক্ত হৈছে আৰু সেই ভুৱা হিতাধিকাৰীসকলে আগতে পিএম কিষাণ সন্মানিধিত যিমানটা ইনষ্টলমেণ্ট লাভ কৰিলে তো সেই সকলো ইনষ্টলমেণ্টৰ টকা তেওঁলোকে চৰকাৰক ঘূৰাই দিব লাগিব। তো এতিয়া আগতে এই কামটো আপোনালোকে অফলাইনৰ জৰিয়তে কৰিব পাৰিছিলে, তো আপোনালোকৰ যোনটো জিলাৰ কৃষি বিষয়ৰ কাৰ্যালয় আছে তো আপোনালোকে সেই কাৰ্যালয়ত গৈ পইচাটো ঘূৰাই দিব লাগিছিলে, কিন্তু এতিয়া বনুসকল আপোনালোকে অনলাইনৰ জৰিয়তেও এই পইচাটো ঘূৰাই দিব পাৰিব। এতিয়া এই ৰিফাণ্ড অনলাইন অপশ্যনটোত কোনে কোনে পইচা ঘূৰাব বা কোনে কোনে পইচা ঘূৰাব নালাগে মই আপোনালোকক কৈ দিছোঁ। চাওক এই ৰিফাণ্ড অনলাইন অপশ্যনটো বন্ধুসকল সেইসকলৰ কাৰণে যোনসকল পি এম কিষাণ সন্মানিধিৰ এজন প্ৰকৃত হিতাধিকাৰী নহয়। এতিয়া প্ৰকৃত হিতাধিকাৰী কোনসকল হয় বা কোনসকল নহয় মই আপোনালোকক থুলমূলকৈ কেইটামান উদাহৰণত বুজাই দিছোঁ। চাওক ধৰক আপোনালোকৰ ঘৰত যদি চৰকাৰী চাকৰিয়াল আছে বা আপোনালোকৰ যদি বছৰেকৰ ইনকাম 1.5 লাখ টকাতকৈ ওপৰত হয় বা আপোনালোকে যদি GST পে'মেণ্ট কৰে বা আপোনালোকৰ ঘৰত যদি ডক্টৰ ইঞ্জিনিয়াৰ লয়াৰ এনেকুৱা ধৰণৰ মানুহসমূহ আছে, লগতে আপোনালোকৰ যদি ঘৰত খেতি মাটি নাই, আপোনাৰ যদি নিজৰ ঘৰৰ ভেটিটোৱে আছে বা আপুনি খেতি মাটি বেলেগৰ আধিও নকৰে, তেনেহ'লে আপুনি যদি এই পিএম কিষাণ সন্মানিধি ধনৰাশিসমূহ লাভ কৰি আছিলে তেনেহ'লে আপুনি এই বৰ্তমান পিএম কিষাণ সন্মানিধি ধনৰাশিসমূহ অতি সোনকালে এই ৰিফাণ্ড অনলাইন অপশ্যনত আহি পেলাই আপুনি ঘূৰাই দিব লাগিব। ধৰক বন্ধুসকল যোনসকল পিএম কিষাণ সন্মানিধিত এজন প্ৰকৃত হিতাধিকাৰী নহয় সেইসকলে এই পিএম কিষাণ সন্মানিধি আহি পেলাই পইচাসমূহ ঘূৰাব লাগিব, ৰিফাণ্ড অনলাইন অপশ্যনত আহিব লাগিব। আহি তেওঁলোকে আজিলৈকে পিএম কিষাণ সন্মানিধিৰ ফালৰ পৰা যিমানটা ইনষ্টলমেণ্টৰ টকা লাভ কৰিলে সকলো ইনষ্টলমেণ্টৰ টকা তেওঁলোকে ঘূৰাব লাগিব। এতিয়া কোনসকল লোকে এই পইচাসমূহ ঘূৰাব নালাগে? চাওক বন্ধুসকল সেইসকল লোকে পইচাসমূহ ঘূৰাব নালাগে যোনসকল হৈছে পিএম কিষাণ সন্মানিধিৰ এজন প্ৰকৃত হিতাধিকাৰী। এতিয়া প্ৰকৃত হিতাধিকাৰী কোনসকল? চাওক প্ৰকৃত হিতাধিকাৰী সেইসকল যোনসকল বছৰেকৰ ইনকাম 1 লাখ টকাতকৈ তলত হয় বা যোনসকলে ইনকাম টেক্স পে' নকৰে বা যাৰ ঘৰত চৰকাৰী চাকৰিয়াল নাই বা যাৰ ঘৰত ডক্টৰ ইঞ্জিনিয়াৰ লয়াৰ চাৰ্টাৰ্ড মন্ত্ৰী MLA এনেকুৱা ধৰণৰ কোনো ধৰণৰ মানুহ নাই বা যোন দৰিদ্ৰ শ্ৰেণীৰ এজন ব্যক্তি হয় সেইসকলে পইচাসমূহ ঘূৰাব নালাগে, কাৰণ আপুনি এজন প্ৰকৃত হিতাধিকাৰী হয়, আপুনি এই পইচাসমূহ লাভ কৰিবই। আৰু এতিয়া বন্ধুসকল চাওক এইখিনি আপোনালোকক আৰু এটা কথা জনাই থওঁ, আপুনি যদি দৰিদ্ৰ শ্ৰেণীৰ এজন ব্যক্তি হয় বা আপুনি পিএম কিষাণ সন্মান নিধিত আগতে এপ্লাই কৰিছিলে বা আপোনাৰ নাম যদি কিবা কাৰণত কাটি দিলে তেনে বন্ধুসকল আপুনি এতিয়া আকৌ এই পিএম কিষাণ সন্মান নিধি এপ্লাই কৰিব পাৰিব। তো আপোনাৰ যদি নিজৰ খেতি মাটি আছে তেনে আপুনি এপ্লাই কৰক অতি সোনকালে, যদি আপোনাৰ নিজৰ খেতি মাটি নাই, আপুনি যদি বেলেগৰ খেতি মাটিও আধি কৰে দৰিদ্ৰ শ্ৰেণীৰ ব্যক্তি হয় বা আপোনালোকৰ কোনো চৰকাৰী চাকৰিয়াল নাই বা আপোনালোকৰ বছৰেকৰ ইনকাম 1 লাখ টকাতকৈ তলত হয় তেনেহ'লে আপুনি অতি সোনকালে পিএম কিষাণ সন্মান নিধি এপ্লাই কৰিব পাৰিব। তো বৰ্তমান এপ্লাই প্ৰক্ৰিয়াও চলি আছে, আপুনি এপ্লাই কৰি লওক। এতিয়া আপুনি যদি এই আপোনাৰ বছৰেকৰ ইনকাম 1 লাখ টকাতকৈ ওপৰত হয় বা আপোনালোকৰ ঘৰত চৰকাৰী চাকৰিয়াল মানুহ আছে বা আপুনি যদি এই পইচাসমূহ বৰ্তমান ঘূৰাব বিচাৰে তেনেহ'লে ৰিফাণ্ড অনলাইন অপশ্যনটোৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে বন্ধুসকল আপোনালোকৰ আগত বেলেগ এখন ইণ্টাৰফেচ অ'পেন হ'ব। এতিয়া আপোনালোকৰ আগত এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ অ'পেন হ'ব, ইয়াত দুটা অপশ্যন আছে, ইফ অলৰেডি পেইড ডিউ টু ৰিফাণ্ড টু দ্য ডিপাৰ্টমেণ্ট ষ্টেট ডিষ্ট্ৰিক্ট ব্লক অৰ বাই এনি আদাৰ মিনছ। এতিয়া আপুনি যদি আগতে পে'মেণ্ট কৰিছে তেনেহ'লে 1 নম্বৰ অপশ্যনটো ক্লিক কৰিব, ক্লিক কৰি আপুনি ছাবমিট কৰিব। যদি আগতে আপুনি পইচা দিয়া নাই তেনেহ'লে ইফ নট পেইড আৰ্লিয়াৰ ডেন ছিলেক্ট দিছ অপশ্যন টু ৰিফাণ্ড দ্য এমাউণ্ট অনলাইন নাও। তো আপোনালোকে যদি অনলাইন বৰ্তমান সেই পইচাসমূহ দিব বিচাৰে তেনে আপুনি 2 নম্বৰ অপশ্যনত আহিব, আহি আপোনালোকে ছাবমিট অপশ্যনটোত ক্লিক কৰিব। তো বন্ধুসকল ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আগত বেলেগ এখন ইণ্টাৰফেচ অ'পেন হ'ব। তো আপোনাৰ নাম ডিটেইলছ সকলোখিনি আহি যাব বা আপুনি এজন ইলিজিবল নে নন ইলিজিবল পিএম কিষাণ সন্মান নিধি এজন হিতাধিকাৰী সকলোখিনি আহি যাব আৰু আপুনি আজিলৈকে কিমানটা ইনষ্টলমেণ্টৰ টকা লাভ কৰিলে তো সকলোখিনি তাত ওলাই যাব আৰু আপুনি কিমান টকা বৰ্তমান পিএম কিষাণ সন্মান নিধি ঘূৰাই দিব লাগিব সকলোখিনি আহি যাব তাত। তো আপোনাৰ যিমান টকা ঘূৰাই দিব দিছে আপুনি সকলোখিনি টকা পিএম কিষাণ সন্মান নিধিৰ এই ৰিফাণ্ড অনলাইন অপশ্যনত আহি পেলাই আপুনি ঘূৰাই দিব পাৰিব। এতিয়া বন্ধুসকল আপুনি যদি এই পইচাসমূহ নুঘূৰাই, চাওক বহুতে ভাবিব যে নুঘূৰাওঁ পইচা কি হ'ল কি নহ'ল বা এনেকুৱা বহুতে ভাবিব পাৰে, কিন্তু যদি আপুনি এই পইচাসমূহ নুঘূৰাই পিছত যদি চৰকাৰে আপোনাৰ পৰা নিজে আহি পেলাই পইচাসমূহ লৈ যাব বিচাৰে তেনেহ'লে আপোনাৰ বহুতো ধৰণৰ জৰিমনা হৈ যাব পাৰে বা আপোনাৰ জেল পৰ্যন্ত হৈ যাব পাৰে বা আপোনাৰ ওপৰত চৰকাৰে আইনগত কিছু বিহিত ব্যৱস্থা ল'ব পাৰে। তো তাৰ আগতে আপোনালোকে সেইসমূহ কাম নোহোৱাৰ আগতে আপোনালোকে এই ৰিফাণ্ড অনলাইন অপশ্যনত আহি পেলাই আপুনি যিমান পইচা পাইছিলে আগতে বা আপুনি যিমান টকা ঘূৰাবলৈ ইয়াত দেখুৱাইছে তো আপুনি সেই পইচাসমূহ এই ৱেবছাইটৰ জৰিয়তে বা ৰিফাণ্ড অনলাইন অপশ্যনটোৰ জৰিয়তে ঘূৰাই দিব পাৰিব।
তো বন্ধুসকল আজি আছিল এইটো ভিডিও তো পিএম কিষাণ সন্মানীৰ ফালৰ পৰা উলাই খুবে এটা ডাঙৰ খবৰ আপোনালোকক আজি এই ভিডিওটো জৰিয়তে জনাই দিলোঁ আশা কৰিছোঁ আপোনালোকে আজিৰ এই ভিডিওটো চাই ভাল পাইছে যদি ভিডিওটো চাই ভাল পাইছে তেন্তে ভিডিওটো এটা লাইক কৰি দিব আৰু আজিৰ এই ভিডিওটো আপোনাৰ বন্ধুসকলে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব নাপাহৰিব যাতে সকলোৱে এই পিএম কিষাণ সন্মানীৰ ফালৰ পৰা উলাই অহা যোনটো নতুন ইনফৰ্মেশ্যন এই নতুন ইনফৰ্মেশ্যনটোৰ বিষয়ে যাতে জানি উঠে আৰু বন্ধুসকল মই ভাবোঁ আজিৰ এই যোনটো ইনফৰ্মেশ্যন মই আপোনালোকক জনালোঁ এই ইনফৰ্মেশ্যনটো পিএম কিষাণ সন্মানীৰ প্ৰত্যেকগৰাকী হিতাধিকাৰীৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ আৰু বন্ধুসকল আপুনি যদি এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যদি ভিডিঅ'টো এটা লাইক কৰা নাই ভিডিঅ'টো লাইক কৰি দিব লগতে আপোনাৰ যদি পিএম কিষাণ সন্মান নিধি লৈ পেলাই আৰু কিবা অধিক ডিটেইল জানিবলগীয়া আছে এই ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব তো বন্ধুসকল আকৌ নেক্সট ভিডিঅ' নেক্সট টপিকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই জয় অসম।